নমস্কাৰ মোৰ এই নতুন ইউটিউব চেনেলটোলৈ তোমালোকক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই তোমালোকলৈ লৈ আহিছোঁ এইচ এছ ফাৰ্ষ্ট ইয়েৰ আছামিছ ছাবজেক্টৰ লেচন অসমত মহাত্মা গান্ধীৰ পোন প্ৰথম পদাৰ্পণ এই পাঠটিৰ লেখকৰ লগত জড়িত এটি কুৱেশ্যন আনচাৰ লৈ আহিছোঁ তোমালোকলৈ আৰু কুৱেশ্যনটো হৈছে শ্বৰ্ট নোট চমুটোকা কুৱেশ্যনটো চোৱা পদ্মনাথ গোহাঁই বৰুৱাৰ বিষয়ে চমুকৈ লিখা ৰাইট শ্বৰ্ট নোট এবাউট পদ্মনাথ গোহাঁই বৰুৱা ছিক্স মাৰ্কৰ হয় আনচাৰটো আৰু মই আগতে এটা ভিডিঅ' দিছোঁ সেই ভিডিঅ'টো হৈছে সত্যনাথ বৰুৱাৰ বিষয়ে চমুকৈ লিখা পাৰ্ট ওৱান বুলি তোমালোকে চাৰ্চ কৰিবা সত্যনাথ পাৰ্ট ওৱান বুলি মাৰিবা তেতিয়া ভিডিঅ'টো আহি যাব আৰু এইখিনি তোমালোকৰ পৰীক্ষাৰ বাবে অতি গুৰুত্বপূৰ্ণ হয় ইম্পৰ্টেণ্ট ফৰ এক্সামিনেশ্যন তোমালোকৰ ক্লাছ টেষ্ট বা হাফ ইয়েৰলি বা এনুৱেল এক্সামৰ বাবে অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ হয় তোমালোকৰ প্ৰত্যেকটো এনুৱেল এক্সামতে প্ৰতি বছৰে এনুৱেল এক্সামৰ এক্সামত তোমালোকৰ লেখকৰ বিষয়ে চমুকৈ লিখিবলৈ আহেই আৰু তাত তোমালোকৰ তিনি চাৰিজন লেখকৰ নাম দি দিব তোমালোকৰ বুকৰে তাৰে এজনৰ বিষয়ে চমুকৈ লিখিবলৈ দিয়ে যিকোনো এজনৰ বিষয়ে চাৰি তিনি চাৰিজন দি দিয়ে সেইবাবে মই তোমালোকৰ বাবে এই ভিডিঅ'টো বনালোঁ মই এনেকৈ ভিডিঅ'বোৰ বনাই যাম চ লেখকৰ বিষয়ে তোমালোকে ভিডিঅ'বোৰ চাই যাবা এইটো হৈছে পাৰ্ট টু ভিডিঅ' পদ্মনাথ গোহাঁই বৰুৱাৰ বিষয়ে চমুকৈ লিখা পাৰ্ট টু ভিডিঅ' পাৰ্ট ওৱান ভিডিঅ' মই দিলোঁ তোমালোকে মোৰ চেনেলত গৈ চাই ল'ব পাৰিবা এতিয়াহা ইয়াৰ উত্তৰটো লৈ ইয়াৰ আনচাৰটো লৈ আৰু এই কুৱেশ্যনটোৰ আনচাৰ ছিক্স মাৰ্ক হ'ব তোমালোকে ছিক্স মাৰ্কৰ কাৰণে টু ফিফটি মান ৱৰ্ড লিখিব লাগিব কাৰণ তোমালোকৰ টেন মাৰ্ক মানৰ বাবে তোমালোকৰ ফাইভ হাণ্ড্ৰেডমান ৱৰ্ড লিখিব লাগে এতিয়া দিয়া আছে ছিক্স মাৰ্ক তোমালোকে টু ফিফটি ৱৰ্ড মানৰ ভিতৰত তোমালোকে এই আনচাৰটো দিব লাগিব তোমালোকৰ বাবে এইটো অলপ দীঘল হ'ব পাৰে উত্তৰটো কিন্তু তোমালোকে টু ফিফটি থ্ৰী হাণ্ড্ৰেডৰ ভিতৰত বা টু ফ'ৰ্টি বা টু থাৰ্টি ৱৰ্ডৰ ভিতৰত তোমালোকে আনচাৰটো দিবই লাগিব তেতিয়া তোমালোকৰ ছিক্স মাৰ্কৰ কাৰণে উপযুক্ত হ'ব কথাখিনি ক'লোঁ দীঘল হৈ গ'ল এতিয়া উত্তৰটোলৈ আহা টু দ্য আঞ্চাৰ জোনাকী যুগৰ প্ৰখ্যাত লেখক পদ্মনাথ গোহাঁই বৰুৱাৰ জন্ম হয় লখিমপুৰ জিলাৰ নকাৰী গাঁৱত ওঠৰশ এসত্তৰ চনত দেউতাকৰ নাম ঘৃণাৰাম বৰুৱা মৌজাদাৰ আছিল স্কুলীয়া শিক্ষা শিৱসাগৰ আৰু কহিমা প্ৰভাশালীত শেষ কৰি উচ্চ শিক্ষাৰ বাবে কলকাতালৈ যায় ওঠৰশ নব্বৈ চনত কলকাতাৰ অৰ্থাৎ কলিকতাৰ কলেজত কিছুদিন অধ্যয়ন কৰে অৱশ্যে বিভিন্ন অসুবিধাৰ বাবে ডিগ্ৰী লাভ কৰিব নোৱাৰি পুনৰ তেওঁ অসমলৈ উভতি আহে কলিকতাত থাকোঁতে পদ্মনাথ গোহাঁই বৰুৱাই পঢ়া শুনাৰ লগতে সাহিত্য চৰ্চাও কৰি আছিল সেইবাবে তেওঁ অসমলৈ উভতি আহোঁতে মাতৃভাষা আৰু জাতীয় সাহিত্য সম্ভাৰৰ কঠীয়া টোপোলা লৈ আহে কলকাতাত থাকোঁতে গোহাঁই বৰুৱাই বিজুলী নামৰ আলোচনীখন সম্পাদনাও কৰিছিল এই আলোচনীৰ পাততে তেওঁৰ ভানুমতি আৰু লাহৰি উপন্যাস ধাৰাবাহিকভাৱে প্ৰকাশ পাইছিল কলকতাৰ পৰা উভতি আহি প্ৰথমে তেওঁ ঘৰতে থাকি সাহিত্য চৰ্চাত মনোনিৱেশ কৰে আৰু ছমাহ পাছত কহিমা চৰকাৰী ইংৰাজী স্কুলৰ প্ৰধান শিক্ষক হিচাপে যোগদান কৰি কৰ্মজীৱনৰ পাতনি মেলে কেইবছৰমান পিছত চাকৰি এৰি তেজপুৰত নিগাজিকৈ বসতি কৰিবলৈ লয় তেজপুৰ মিউনিচিপালিটীৰ কেইবাবছৰো চেয়াৰমেন আছিল তাৰ বাহিৰেও অসম কাউঞ্চিলৰ সদস্য আছিল আহোম এছ'চিয়েচনৰ সভাপতিও আছিল তেজপুৰ নৰ্মাল নৰ্মাল স্কুলৰ প্ৰধান শিক্ষক আৰু মঙলদৈ তহচিলদাৰ পৰিষদৰ অধ্য সদস্য আছিল আৰু অনাৰী মেজিষ্ট্ৰেট আদিৰ লগতে আৰু বহুতো ৰাজহুৱা কামত লিপ্ত আছিল উচ্চ সাহিত্য প্ৰতিভাৰ অধিকাৰী গোহাঁই বৰুৱাই কেইবাখনো মান বিশিষ্ট গ্ৰন্থ ৰচনা কৰে সেয়া হ'ল নাটক নাটক হিচাপে ধৰিবলৈ গ'লে নাটক গাঁওবুঢ়া টেটুন তামুলী জয়মতী গদাধৰ সাধিনী আৰু লাচিত বৰফুকন উপন্যাস ভানুমতী আৰু লাহৰি তত্বমূলক ৰচনা হ'ল শ্ৰীকৃষ্ণ আৰু বৰুৱাৰ আত্মজীৱনীখনৰ নাম হ'ল মোৰ সোঁৱৰণী বিজুলীৰ উপৰিও তেওঁ আখামবী আৰু উষা নামৰ আলোচনী দুখনো সম্পাদনা কৰিছিল উল্লেখ যে পদ্মনাথ গোহাঁই বৰুৱা হ'ল ঊনৈছশ এক ঊনৈছশ সোতৰ চনৰ চনত স্থাপিত হোৱা অসম সাহিত্য সভাৰ প্ৰথম সভাপতি আছিল আৰু লগতে ঊনৈছশ এসত্তৰ চনত অনুষ্ঠিত হোৱা অসম সাহিত্য সভাৰ শিৱসাগৰ অধিৱেশনত সভাপতিত্ব পদো তেওঁ অলংকৃত কৰিছিল গোহাঁই বৰুৱাৰ কৰ্মৰাজিত সন্তুষ্ট হৈ সেই সময়ৰ ভাৰত চৰকাৰে তেওঁক ৰায়চাহাব খিতাপেৰে বিভূষিত কৰে সাহিত্য চৰ্চাৰ কাৰণে তেখেতে অসম চৰকাৰৰ পৰা এটি আজীৱন বৃত্তিও লাভ কৰিছিল অৱশ্যে তেওঁৰ জাতীয় ভা ভাৰতীয় জাতীয় কংগ্ৰেছ আৰু মহাত্মা গান্ধীৰ প্ৰতিও শ্ৰদ্ধা আছিল এনে এজন মহান মনীষী ঊনৈছশ ছয়চল্লিছ চনত ইহলীলা সম্বৰণ কৰে গোহাঁই বৰুৱাই গোহাঁই বৰুৱাই অসমীয়া সাহিত্যলৈ দি যোৱা অৱদান সদায় মনত ৰাখিবলগীয়া আৰু আপুৰুগীয়া সম্পদ তোমালোকে ছিক্স মাৰ্কৰ কাৰণে ইমানখিনি লিখিলেও হ'ব আৰু বেছি দীঘল কৰিলেও তোমালোকৰ সময় নষ্ট হ'ব তোমালোকে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আৰু যিসকলে অলৰেডি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক অশেষ ধন্যবাদ মোৰ চেনেলটো যাতে আগলৈ চাই থাকে তেওঁলোকক অনুৰোধ কৰিছোঁ আজিলৈ ধন্যবাদ